ছাত্র ছাত্রী সকল আজি এই ভিডিওটোত আৰম্ভ কৰিবলৈ লৈছো ক্লাছ 2 ৰ ইংৰাজী বিষয়টো এতিয়া আজি আমি আলোচনা কৰিম ওয়ার্ড এণ্ড দেৰ মিনিংস ঠিক আছে সকলোৱে চাই যাবা লেটাৰ এ এণ্ড বি সো লেটছ ষ্টাৰ্ট এ লেটাৰৰ পৰা আৰম্ভ হোৱা আমাৰ প্ৰথম শব্দটো আছে এক্স এ এক্স ই এক্স মানে হৈছে কুঠার এইখন নেক্সট এরো এ আর আর ও ডব্লিউ এরো মানে হৈছে কার নেক্সট এলিগেটর এ এল এল আই জি এ টি ও আর এলিগেটর মানে ঘড়িয়াল নেক্সট এ এন আই এম এ এল এনিমেল এনিমেল মানে হৈছে জন্তু নেক্সট এণ্ট এ এন টি এণ্ট মানে পড়ুয়া নেক্সট এ পি পি এল ই এপল মানে হৈছে আপেল নেক্সট এ এস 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 মানে গাধ ঠিক আছে এতিয়া লেটাৰ বিৰ পৰা আৰম্ভ হোৱা শব্দবোৰ চাওঁ আমি প্ৰথম শব্দটো দিয়া আছে বাটাৰফ্লাই বি ইউ টি টি ই আৰ এফ এল ৱাই বাটাৰফ্লাই মানে হৈছে পখিলা নেক্সট বেট বি এ টি বেট মানে খেলা বেট নেক্সট বি এ বি ৱাই বেবি বেবি মানে হৈছে কেঁচুৱা নেক্সট বি এ এম বি অ ও বেম্বো বেম্বো মানে হৈছে বাঁহ বা বাঁহ গছ নেক্সট বি আই আৰ ডি বাৰ্ড মানে চৰাই নেক্সট বি ইউ টি টি ই আৰ বাটাৰ বাটাৰ মানে মাখন নেক্সট বি অ এক্স বক্স মানে বাকচ ঠিক আছে চ' আজিলৈ ইমানতে সামৰিছোঁ তোমালোকে ভালকৈ পঢ়িবা অ'কে okay.